সৃষ্টি কৰিবলৈ পাহৰিছোঁ আৰু আমি বিশ্বই পালন কৰিবলৈ পাহৰিছোঁ দেৱানীদেৱ নৃত্যই সংহাৰ কৰিবলৈ পাহৰিছোঁ Serial দৃষ্টি নিক্ষেপ কৰোঁ serial দৃষ্টি নিক্ষেপ কৰোঁ আমাৰ এই সংসাৰ ভাৱকে ক্ৰমে চুল পাৰ ইয়াৰ কাৰণ তথাপি বিচাৰি পাইছে যুগৰ পৰিৱৰ্তনৰ লগে লগে পৃথিৱীত নানা ধৰণৰ অন্যায় অধৰ্ম অপায় অনন্তনে দেখা যাৰ ক্ষমতা তাৰে নাই মঙ্গলৰ সূচনা কৰিলে দেখিব চাৰিওফালে দেখো কেৱল অন্ধকাৰ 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 এটা কল্প শেষ হোৱাৰ লগে লগে আন এটা কল্প আৰম্ভ সেই কল্পত যদি ধৰ্মৰ স্থিতি হয় তেন্তে তাৰ ফল অতি মধুৰ হয় অনাদৃষ্টি যদি কেনেবাকে অধৰ্মৰ স্থিতি হয় তাৰ ফল অতি ভয়ংকৰ মৰামৰি পতাপতি ই এক মহাপৰয় আপোনালোকৰ হস্ত মই আপোনালোকৰ এই সৃষ্টি মহান সৃষ্টি ৰক্ষা ভাৰ আমাৰ ওপৰতেই অৰ্পণ কৰা হৈছে মনত পৰিছে অজানিতে আগমনৰ কাৰণ তোমাৰ পৃথিৱীৰ ৰক্ষা দায়িত্ব আমাৰ ওপৰতে অৰ্পণ কৰা হৈছে কিন্তু এতিয়া সেই দায়িত্ব পালন কৰিবলৈ আমি অপাৰগ ইয়াৰ কাৰণ পৃথিৱীৰ অন্যায় অধৰ্ম অত্যাচাৰ দিনক দিনে বৃদ্ধি পাব ধৰিছে ধৰ্মৰ নাম গুণ একোকে নোহোৱা হৈছে অধৰ্মই এফালৰ পৰা সকলোবোৰ নাশ কৰি ধৰ্মই স্থিতাপি হ'বকে নোৱাৰা এইবোৰ মই চাই থাকিব নোৱাৰা হৈছো তাৰ উপায় কি হ'ব মহাকাল তাৰ উপায় এতিয়া ভয়ংকৰ হৈ উঠিছে পৃথিৱীৰ মহাপ্ৰলয়ৰ সূচনা হৈ মহাসাগৰৰ পানীয়ে এফালৰ পৰা সকলোবোৰ আগৰ সেই শিক্ষা সভ্যতা সংস্কৃতি সকলোবোৰ পলয়কাৰী বানত ডুব যাব গান যজ্ঞ কৰিবলৈ ঋষি মুনিসকলৰ বেদ বেদান্ত সকলোবোৰ লুপ্ত হ'ব সৃষ্টি ৰক্ষা হ'বলৈ
পৃথিৱীৰ নৰা মনুষ্যৰ চিহ্নহা হ'ব আকাশ পৃথিৱীৰ ধৰ্ম বুলিবলৈ একোৱেই নাই চাৰিওফালে কেৱল অধৰ্মই বেৰি কৰিছে মই এইবোৰ চাই থাকিব নোৱাৰা হৈছো মোৰ কাৰ্যকামো শেষ হ'ব লৈছে গতিকে পৃথিৱী ধ্বংস অনিবাৰ্য পৃথিৱী ধ্বংস অনিবাৰ্য মই আহিলো ইয়াৰ উপায় আমাক দি থৈছো তাৰ উপায় পৃথিৱীৰ সপ্তদ্বীপৰ ভিতৰত কেৱল জম্বুদ্বীপৰ মহা ধৰ্মময় ৰজা সত্যমন এই মহাপ্ৰলয়ৰ মাজতো বাচি থাকে তেওঁৰ দ্বাৰাহে পৃথিৱী উদ্ধাৰ কৰিব পাৰিব পিতামহ প্ৰজাপতিয়ে সেই সময়ত যিমানবোৰ বেদ বেদান্ত আছে সকলোবোৰ পিছৰ জন্মৰ বাবে সংৰক্ষণ কৰি ৰাখিব আৰু দেৱালীৰ ৰুদ্ৰ মহাপ্ৰলয়ৰ মাজতো মহাসাগৰৰ মাজৰ পৰা মূৰ দাঙি উঠা মহাকায় জীৱ জন্তু মহাদৈত্য এই সকলোবিলাকক সংহাৰ কৰিব লাগিব আদিতম কি কৰিব লাগিব মহাকায় আপুনি সত্যবত ৰজাক লগত লৈ সেই সময়ত যি অৱতাৰৰ প্ৰয়োজন হয় তাৰে অৱতাৰ লৈ প্ৰয়োজনীয় সকলোবোৰ বস্তু উদ্ধাৰ কৰিব লাগিব কিন্তু পাহৰি নাযাব মহাপ্ৰলয়ৰে আৰু বেছি দিন নাই মহাপ্ৰলয়ৰে আৰু বেছি দিন নাই